আমি খাত হইয়া যা মায়াক বাপকে কিন্তু তক বিরাট পছন্দ করছি আর ই খাম তোক দিখে দেছি এটু কি এ ঘরত খুলি চাবি যা কি হল কিবা বেয়া বস্তু আছে নাকি এ নহয় এগালমান টাকা আছে কেতিয়া তো 800 টাকা দিছ কা কেড় বাবু ঝুট কাহে কো বল রে আয় সালা বাবুকে হাত পে দিয়া হয় না সালা বাবু তা মানে দীপ হেরি মরম সরমর কথা নাই বুঝছে মানে হিহতর চকুর সাউনিটো এনেকুৱা আছিল যে খালে খা নহলে মরিল গতিকে ভালদরে কথা বতরা পাতিল পিছত কিন্তু অশান্তি হব কই দিছো হব দিয়া ঠিক আছে ছোৱালীজনীৰ লগত মই কৰবাত লগ কৰি কথা পাতিল এ লক্ষণ ভাই এ তোমাৰ কীৰ্তন পাতিছো নাহিলে আ যায়গা আনে কথা হো গয়া হে না এ সিংহা সাটো খালো নি এ না না একদম হিসাব করি কি না আনিছো এক থবি কম হলে না খারাপ হয়ে যাব মানিছো আও ইমান ডাঙৰ কীৰ্তন পাৰ্টি এটাক মাতিছা আৰু গুটাইছা এটা সিংৰা আমাৰ অসমীয়া মানুহৰ নামত যাব লাগিছিল এক খোলা কোমল চাল আৰু দৈ দিলে হেতেন খাই পেট ভৰি গল হেতেন লাউ পিঠাটো আছে কিমান খাবা ছোট আদমি হে না আজি নাহিবই নি তোমাৰ কীৰ্তন পাৰ্টি কাহেলে হি আয়েগা আরে আরে আ গাইল আ রাম রাম राम राम कीर्तन पार्टी बैठिए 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 आप बैठिए बैठिए तनिक रखिए तो ठाकुर जी आपको किबा पहचाना पहचाना लगे पहचाना है हम गजन क्यों गजन ठाकुर है ना मेरा माने एक गुरुजी है उसका नाम क्यों थे बहुत बदमाश है हूबहू आपके जैसा देखता है आपका नारी थोड़ा लंबा है होगा होगा ऐसे होगा हाँ भाई साहब शुरू कर दिए आप लोग शुरू कर दिए शुरू कीजिए अच्छा बढ़िया लगेगा लखन भाई हाँ अरे लगाइए हाँ शुरू शुरू करो शुरू कीजिए जल्दी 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 शुरू कीजिए কোনে হুলস্থুল কৰি আছে ন তাকেতো কিবা মৰিবলৈ ধৰা চিঞৰ মাৰিছে যে হেৰি কোনোবাই কাজিয়া কৰাৰ নিচিনা লাগিছে পাই কোনোবাই কাজিয়া কৰা নহয় কেইবাটাই একেলগে কাজিয়া কৰিছে কিন্তু ভাড়া ঘৰততো কাজিয়া কৰা মানুহ নাই তেনেহ'লে ভাষাটো দেখোন বেলেগ ভাষা বেলেগ ভাষা এৰা হয়তো এই মোৰ আকৌ নতুনকৈ পাহৰা বেমাৰ এটা লাগিছে লক্ষণ ঠাকুৰে কীৰ্তন পাৰ্টি আনিছে কীৰ্তন চলি আছে এনেকেও কীৰ্তন কৰে মই আকৌ কাজিয়া লাগিছে বুলি ভাবিছিলো আৰা এইখন ভাৰতবৰ্ষ হয় ইয়াত প্ৰত্যেকৰে নিজৰ নিজৰ হে ভগৱানৰ বিচাৰা তাৰিকা বেলেগ বেলেগ বাৰু এইবিলাক বাদ দিয়া বুজিছা নাই শুই থাকা নহ'লে আকৌ গেছ উঠিব তাৰপিছত এই ৰুমটোত থাকিব নোৱাৰা অৱস্থা হ'ব নহয় মই ক'ব খুজিছোঁ কি অলপমান পেটটো ঠাণ্ডা পৰিছে যেতিয়া শুই থাকা আৰু এতিয়া অৱশ্যে অকণমান আৰাম পাইছোঁ শুয়ে থাকোঁ সাৰ পাই থাকিলে আকৌ ৰাতিখন ভোকহে লাগিব পোৱাৰ আগতে এবাৰ গৈ আহোঁ Thank you.
কীর্তন পাতিছে উঠা কেলাই আহে এ জুরছে লাগা হাই কে লাগা হাই এ এ লাগা হাই কো ইয়ে লাগা হাই আরে রাত কো টাইমে যাহা তাহা মে কর দিজে না এ ধুতি পিনি আছে কেসে করেগা কেসে করেগা এ ঠিক আছে মেরা রুম উধর হে এ চলি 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 এ গোটা মাই দেগা এ গোটা কি মারতা হাই জলদি হেই এনেকে যে আছে কিবাটা নকৰে কেলে ওকে কি ওকে কিবা করার কথা কলা যে ওহো মানে কুছু নহয় এনেকে কানত গাউটো লৈ থাকিলে টুপনি আহিব নেকি আরা ভগৱানৰ নাম লৈ তুমি বাধা দিব নোৱাৰা নহয় এইটো মানুহৰ সাংবিধানিক মৌলিক অধিকাৰ এ থকহে আপোনাৰ সংবিধান এখন ভাৰতবৰ্ষ নহয় এইখন হৈছে আমাৰ ভাড়াঘৰৰ কেম্পাস ইয়াত আমাৰ সংবিধান চলিব আরা অকণমান বুজিবলৈ চেষ্টা কৰা তুমি আমাৰ গাঁৱে ভূঞেও এনেকৈ সাত ৰাতিমান নাম প্ৰসংগ হয় তাকো মাইক লগায় আজিকালিতো বহুত বেছি হৈছে ভাগ্য ভাল ইহঁতে মাইক লগোৱা নাই মই লোকৰ কথা নাজানো কিনো কথাবোৰ কৈ থাকে বাৰু আপুনি মই ইয়াৰ কথা কৈছোঁ কোনোমতে পেটৰ যন্ত্ৰণাৰ পৰা মুক্তি পাইছোঁহে এতিয়াকৈ এইবোৰ এই ৰাতিখন আমাৰ বেডৰুমত কোনে নক কৰিছে এই ৰাতিখন আমাৰ বেডৰুমত কোনে নক কৰিব মন হ'ব আৰু বেচাৰা সিউৰ চাগে গোটেই ৰাতিটো শুব পৰা নাই গৈছোঁ ৰহ এক ধুমুহা ওলাই গ'ল এক ধুমুহা আহি লগ হ'ব দুইটাই মিলি চুনামি হৈ আহিব কি হৈছে এইবোৰ এইবোৰ হৈছে কি কোনে দিছে এইবিলাক কৰিবলৈ ময়ো তাকে কৈ আছো এতিয়া এটা বাজিলে গম পাইছনে চকুৰে এটা টিপ মাৰিব পৰা নাই মই ভাবিছিলোঁ আজি ভালকে শুই শুই ধুনীয়া ধুনীয়া সপোন দেখিম চব শেষ কৰি পেলালে তহঁতৰ প্ৰব্লেমটো মই বুজি পাইছোঁ কিন্তু এতিয়া কৰোঁ বুলিলে বন্ধ কৰি দিব নোৱাৰো ন লক্ষ্মণ ঠাকুৰক মই পাৰ্মিশ্যন দিছোঁ আৰে তেওঁ পাৰ্মিশ্যন দিলে বুলি কি এতিয়া আমি টোপনি ক্ষতি কৰি বহি থাকিম অঁ তো পাৰ্মিশ্যন উঠাই লগে যাওক যাওক বন্ধ কৰকগে যাওক বুলি কৈছোঁ নহয় আৰা মই ৰিকুৱেষ্ট এটা কৰিম কিন্তু এইবোৰ হ'ল ভগৱানৰ কথা জোৰকৈ ক'ব নোৱাৰিম নহয় হেৰি আপুনি যাওক যদি বন্ধ কৰিব নোৱাৰে নহয় ভিতৰ সোমাই নাহিব মই কৈ দিছোঁ কিন্তু যাওক সোনকালে হে ভগৱান ক্ষমা কৰি দিবা অবোধ বালিকা এয়া এক্সকিউজ মি ভাবিছিলোঁ তাইৰ মুখখন মনত পেলাই পেলাই আজি সপোন এটা দেখিম নাই চব পণ্ড কৰি পেলালে ঠাকুৰজী আইয়ে আইয়ে আৰে আইয়ে না আই আইয়ে আইয়ে গা ইহামে বেঠিয়েগা বেঠনে কি টাইম নেইয়ে জেগা কাহাঁ হে ভিতৰ মে সৰুকে এটা আছে তাতে কামটো কৰিয়েগা যায় কাণতলীয়া চৰ চিনি পাওঁ হে বাপেৰক চিনি পোৱা নাই একেবাৰে কেউদাৰ নিচিনা মাত উলিয়াইছেচোন এই তোৰ কেওঁত বাপেৰেই হয় তোৰ কাৰণে মই কীৰ্তনত বিহাৰী ৰূপ ল'বলগীয়া হৈছে দিনত যে আহিব নোৱাৰোঁ কেউদা বাপৰে আচৰিত দেই আপুনি কিন্তু মই বেলেগ ৰূপ ল'ব পাৰে দেই ঐ শুন ভগৱানে দুষ্টক দমন কৰিবৰ কাৰণে দশ অৱতাৰ ৰূপ লৈছিল মই তহঁতৰ নিচিনা চৈতানবিলাকক সেও মনাবৰ কাৰণে এনেকুৱা ৰূপ ল'বলগীয়া হ'ল চৈতান মই কি কৰিলোঁ একেবাৰে নজনা নুশুনা অবুজ বালক ভক্ত প্ৰহ্লাদ হে সি ঐ হাৰাম দাদা মোক মেনেজ কৰিবৰ কাৰণে এই লক্ষণ নাপিতৰ পৰা 800 টকা লৈছিলি নাই টুপি কোনে কৈছে কোনে কৈছে কোনে কৈছে হে হয়নে নহয় সেইটো ক নহ'লে চকু টকু মাৰিম মুখ চুক ভাঙি দিম লৈছিলোঁ লৈছিলোঁ আপোনাক দিলোঁহেঁতেন লগ পোৱা নাই যে হয়নে এই কেওঁতক তই 800 টকাৰে মেনেজ কৰিব বিচাৰিছিলি তোৰ ইমান সাহস হৈ গ'ল নে এই হ'ব ললি ললি বাৰু এতিয়া উলিয়া এতিয়া ক'ৰ পৰা দিম হজম হৈ গ'ল নহয় কি কি ক'লি তই হজম হৈ গ'ল মোৰ পইচা তই হজম কৰিলি ঐ দে বুলি কৈছো নহয় দে নহ'লে কিন্তু বেয়া হ'ব কথা মাদাৰ হৈ যাবি দে বুলি কৈছো নহয় দি দিম দি দিম কাইলৈ আবেলি গৈ আপোনাক দি থৈ আহিমগৈ বিদ্যা কৈছো ঠিক আছে বাৰু কিন্তু এতিয়া কালি হৈ থকা নাই 12 বাজি গ'ল আজি হ'ল মানে আজি আবেলি তই পইচাটো দি থৈ আহিবি হ'ব এই ৰচোন এটা কাম কৰচোন এই কাৰাকে লাল চাহ একাপ বনাই আনচোন যা এই ৰাতিখন চাহৰ লগত ৰাতি দিন কি আছে যা আদা অকণমান থেতালি দিবি আছে যদি জালুক গুটি কেইটামান দি দিবি যা বাপৰে বহুত চিঞৰিল নহয় ডিঙিটো চেৰচেৰাই আছে যা কি ৰৈ আছো ধেমালি ফুৰি বাপ
বাবে বিহারী সংকীর্তন মানে বহুত হাই স্কেলত যাব লাগে দেই। এইবোৰ কথা বাদ দে, তোক পারমিশন দি মই ঘৰত গালি খাব লগা হৈছে। কা হোৱা মালিক? আই কা কা হোৱা, এ যে মালিকানি হয়নি ওকরাকে নিন্দ নেই আউল বানি, বহুত গুসা হো গইল হে। এ ছোটা মালিক অভি নিন্দ নেই আউল বানি, বহুত গুসা হো গইল। কি আপুনি আহিব? এতি আহিব নি? অ ঠিকই হব দিয়ক, ভাল ভাল। এনেকে ফোনত কথা পতাত কই মুখামুখিকে কথা পতাই ভাল হব। মই ঘৰত গালি খাব লগা হৈছে। কা হোৱা মালিক? আই কা কা হোৱা, এজন মালিকানি হয়নি ওকরাকে নিন নেহি আউল বানি, বহুত গুসা হো গইল হে। এ ছোটা মালিক অভি নিন নেহি আউল বানি, বহুত গুসা হো গইল। আবি ইয়ে কীর্তন খতম কর। কা বাত কইছে মালিক, আবি তো শুরু হুয়া হে। আচ্ছা তে সু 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 শুরু হচ্ছে, এই রাতি 12:30 বাজে শুরু হচ্ছে। হ্যাঁ, আবি বজরং বলি শ্রী রামচন্দ্রের সমাচার লেকে সীতা মাইয়া কে উসরত গইছে। হ্যাঁ, হনুমানে সীতার উসরলৈ গইছে, তার পিছন লঙ্কা দা, রামর লঙ্কা গমন, রাবণ বধ, হে ভগবান, রাতি কই যাব দেখুন। হ্যাঁ মালিক, এতরা কুছ হে, টেপ তো লাগিব। ওই রিল কাটিব নোয়ারি নাকি? ছুটি কর। কা মালিক, আরে শ্রীরাম জি কে লেলা আছে, আর কি রকম রিল কাটিব পারিম, ভকত লোক সব বুড়া মারিব না। আচ্ছা হেরি, অকনমান ছুটি করব হসাই নোয়ারি নে। মালিক বুড়া মত মানিয়ে, তার মানে মই ভিতর লই যাব নোয়ারু, বলে মাক পিতেকে হনুমানন নেজর জুই লগা দরে মুখ জুই লগাই দিব, তথাপি তো অকনমান খর কর দে মই ইয়াতে। ঠিক আছে মালিক। কীর্তন শেষ হল নে? তারমানে গোটেই রাতি মই ইয়াতে শুই আছিল। হে ভগবান, গোটেই রাতি তো ইয়াতে শুই থাকিলা, ইমান চিঞৰ বাখৰত কেনেকৈ টোপনি আহিল তোমাৰ? জানো কেনেকৈ টোপনি আহিল, চলটো কি জানা, এই ভোক আৰু টোপনি একেই বস্তু। যেতিয়া তোৰ ভোক লাগিব, সন্মুখত মাছ মাংস আছে নে নিমখ তেল ভাতে আছে সেইবোৰ চাব নাই, ডাইৰেক্ট ভোক গুচাব লাগে। আৰু যেতিয়া তোৰ টোপনি আহিব, দুনিয়াৰ ক'ত কি চলি আছে এইবিলাকৰ দৰকাৰ নাই, শুব লাগে। মই মায়ে একদম ভালকৈ শুব নোৱাৰিলোঁ, পিছৰাতি এই কীৰ্তন শেষ হোৱাৰ পিছতহে অকণমান ভালকৈ টোপনি গৈছে। মাৰ উঠিলে নে নাই? মাৰ নাই উঠা, মই উঠিছোঁ। মোৰ কেলৈ আজি প্ৰগ্ৰেমটো নাই নেকি? প্ৰগ্ৰেম কিহৰ প্ৰগ্ৰেম? কিনো কথাবোৰ পাহৰা অ, তুমিয়েচোন কৈছিলা ফেচ টু ফেচ কথা পাতি অলপ বুজি ল'বলৈ। কাৰ লগত ফেচ টু ফেচ? কিনো কথাবোৰ কৈ আছে নহয়, তুমিয়েচোন শিকাই দিছিলা ছোৱালীজনীৰ লগত ৰেষ্টুৰেণ্টত বহি অলপ কথা পাতি ল'বলৈ। ঠিকেই ঠিকেই, পাহৰিয়ে গৈছিলোঁ। নাপাহৰিবি, গোটেই ৰাতিয়ে গছৰ তলত শুই আছোঁ। এতিয়া মোৰহে চিন্তা হৈছে আৰু, গোটেই ৰাতিটো নুশুই নেমেলি এতিয়া যদি চকুৰ গুৰিবোৰ কলা পৰি আছে, কি বুলি ভাবিব, ক'ৰবাত মাল খাই পৰি আছিলোঁ বুলি ভাবিব। তাতকৈ মই অকণমান পাৰ্লাৰৰ পৰা আহি লোৱা ভাল হ'ব। দিয়া আহা তুমি। এ নহয় অ ব্ৰহ্মণী, ভাল ভাল, ন
না না খোৱা বোৱা সকলো ভাল এ খাইছো দিয়কচোন মানে কি জানে ইমান ভালো যে কেতিয়াবা ভাল নহয় সেইটো আৰু নহয় নহয় ৰ'বচোন মানে হেৰি ইয়েছ বুলি কোৱাৰ আগতে অকণমান কথা পাতি ল'বলগীয়া আছেহে এয়া আমিনো কি কথা পাতিম আৰু মোনেহে কিবা কথা অলপ পাতিব খুজিছে কি আপুনি আহিব এতিয়া আহিব নি অঁ ঠিকেই হ'ব দিয়ক ভাল ভাল এনেকৈ ফোনত কথা পতাতকৈ মুখামুখিকৈ কথা পতাই ভাল হ'ব অঁ ঠিক আছে আহক গোটেই দিনটো এতিয়া হামিয়ে থাকিব লাগিব হেৰি হেৰি হয়নে অঁ তাৰমানে মাৰ্ডাৰ কৰিলে নহ'ব তাৰপিছতো বহুত কিবা কিবি আছে অঁ তো আচ্ছা তো কাক মাৰ্ডাৰ কৰিম বুলি ভাবিছা এ মই কিবা মাৰ্ডাৰ কৰিব পাৰোঁ নেকি তেজ দেখিলে মোৰ মূৰটো ঘূৰাই কেতিয়া হ'লি তোৰ সেই ঋষিমুনিৰ দৰে কি চিন্তা কৰি আছা বাপৰে বাপ দিনটো একদম কাইনা কাইনা লাগি থাকিব আই এই মানেশ্বৰ দালে কেনকি একদম গাছপৰা দি ঘুমে থাকে আই এই মৎস মানুহে এনেকৈ ঘুমে থাকিব পাৰে এই তই কিহৰ ইমান চিন্তা কৰি আছা আই হা তইতো গোটেই ৰাতি টোপনি মৰা নাই এনেকি যদি টোপনি আমাকে থকা নহয় তোৰ প্ৰেচাৰ চুগাৰ বাঢ়ি যাব আমাৰ লক্ষণ ঠাকুৰহঁতক দেখিছা সিহঁতৰতো প্ৰেচাৰ চুগাৰ একো নাই লাল আটাৰ ৰুটি খাই দিনটো কিমান কষ্ট কৰে তোৰ হৈছে কি আই কি ইমান চিন্তা কৰি আছা এ ৰ'ব কিবা এটা চিন্তা কৰি আছো অ' এলজিদা মোক এটা কথা কওকচোন মই যদি মানুহ এটা মাৰ্ডাৰ কৰোঁ মোৰ কিমান দিন শাস্তি হ'ব তই মানুহ মাৰিবি মা কচোন তোৰ ইমান কল যা এ ৰ'বচোন কথাটো কওকচোন এইগিলা আইনৰ কথা মই নাজানো তথাপিও মাৰ্ডাৰ লৈ কেছবিলাক অলপ বেলেগ বেলেগ যেনে এ মাৰ্ডাৰটো মাৰ্ডাৰে তোৰ হাতত এক্সিডেণ্টলি হঠাৎ মানুহ এটা মৰিল সেইটোৰ কেছ বেলেগ আৰু তই ধৰ প্লেন কৰি কাবাক মাৰিলি সেইটো কেঁচু বেলেগ আৰু মৰাৰ পিছত তোৰ সেই গতি বিধি চাই যিটো কৰে ন সেইটো কৈছো বেলেগ অ তাৰমানে মাৰ্ডাৰ কৰিলে নহ'ব তাৰপিছতো বহুত কিবা কিবি আছে অঁ তো আচ্ছা তই কাক মাৰ্ডাৰ কৰিম বুলি ভাবিছা এ মই কিবা মাৰ্ডাৰ কৰিব পাৰোঁ নেকি তেজ দেখিলে মোৰ মূৰটো ঘূৰাই তেতিয়াহ'লে তোৰ সেই ঋষিমুনিৰ দৰে কি চিন্তা কৰি আছা কালি ৰাতি কেউদাই মোক ৱাৰ্ণিং দি থৈ গৈছে মই যদি 800 নিদিওঁ মোক বোলে মাৰ্ডাৰ কৰি দিব এ কিহৰ 800 হয় সেই মানে এই কেউদাক মেনেজ কৰিবলৈ লক্ষণ ঠাকুৰৰ পৰা মই 800 লৈছিলোঁ এই কথাটো কেউদাই গম পাই গ'ল এতিয়া 800 খুজিছে মই ক'ৰ পৰা 800 দিম খাই কেতিয়াবাই হজম কৰি পেলালোঁ তাকে ভাবিছোঁ কেউদাক লগ কৰি মই ডিঙিটো পাতি দিম বোলো মোক মাৰ্ডাৰ কৰি দিয়ক আৰু দেখুৱাই দিম তেওঁ কিমান লোকচান হ'ব অ তাৰমানে তই মাৰ্ডাৰ কৰিবৰ কাৰণে গলটো পাতি দিবি তেৰিকা মোৰ 800 বাচি নাযাব জানো মোৰ কেইটা লোকচান হ'ব কেউদাহে গোটেই জীৱনটো জেলত থাকিব অ তোৰ একো নহয় লোকচান কেউদাহে গোটেই জীৱনটো জেলত থাকিব আচ্ছা তোৰ সেই মাহেৰীৰ পুতেক মানেশ্বৰ নে বানেশ্বৰ তাক যি তোৰ ওচৰত টেঙৰ হ'ব পঠাইছি তই এই শিক্ষা দিবি মা কচম মানুহ মানছো দে খাই ফেলবি আই এই ৰাতিপুৱাই ৰাতিপুৱাই যত্ত চব দেই হে ৰাতিপুৱা শুই উঠি ঘটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ কি যে ভাই দিগদাৰী কাম কৰো বেচৰকাৰী দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি আগবঢ়ালে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া ফ্ৰেছ মল গুড নাইট এডভান্স এক্টিভ প্লাছ হৰলিক্স মেগী টু মিনিট নুডলছ নিহাৰ জেচমিন এয়াৰটেল দ্য স্মাৰ্টফোন নেটৱৰ্ক হিমালয়ান নিম ফেচ ৱাশ্ৰিক্স হেয়াৰ কালাৰ আৰু টিভিএছ জুপিটাৰ জাদা কা ফাইদা